ভেদাইলতাৰ বৰ, ভেদাইলতা নিপিচাকৈ বনাই খাইছেনে বাৰু আপোনালোকে? খাবলৈ কিন্তু বহুত সোৱাদ হয়। আৰু কেনেকৈ মচমচীয়াকৈ ভেদাইলতাৰ বৰকেইটা বনাব পাৰি সেয়াও আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। আৰু আহকচোন বাৰু মোৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ। হেল্ল' ভিউৱান, এটা সুন্দৰ ৰাতিপুৱাৰ আৰম্ভণি হওক সকলোৰে তাৰ কামনাৰে। যিহেতু ৰ'দৰ প্ৰকোপ বহুত বেছি, ৰাতিপুৱা শুই উঠিও এনেকুৱা নালাগে যে ৰাতিপুৱাৰ ভাগৰ আমাৰ সেই সতেজ মুহূৰ্তটো মানে আমি পাওঁ এনেকুৱা ভাৱ নালাগেই ন আজিকালি। ইমান বেছি গৰম, পিছে মই আপোনালোকক মোৰ ঘৰত ফুলি থকা এই সময়ত, এই গৰমত ধুনীয়া মচন্দা, বগা মচন্দা জোপাৰে আজি ৰাতিপুৱাটো সকলোৰে শুভ হোৱাৰ কামনা কৰিলোঁ। আৰু চাওকচোন মোৰ ঘৰৰ চৌপাশটোত একেবাৰে সেউজীয়াৰে ভৰাই ৰাখিছোঁ, তথাপিও কিন্তু গৰমৰ পৰা পৰিত্ৰাণ পোৱাটো সম্ভৱ হোৱা নাই, ইমান বেছি টেম্পাৰেচাৰ। আৰু ভাবিলোঁ পুৱাই পুৱাই আজি আপোনালোকলৈ এটা হেল্ডি ৰেচিপি এটাকে আগবঢ়াওঁ, খুবেই ছিম্পল। আমি সদায় হয়তো ঘৰুৱা জীৱনত সকলোৱে খাওঁ আৰু এয়া দেখি গম পাইছে, সেয়া হ'ল ভেদাইলতা। আজি পিছে মই কোনো মাছ মাংস বা জোল নবনাওঁ, ভেদাইলতাৰ বৰ বনাম। আৰু তাৰ কাৰণে ৰাতিপুৱাই এয়া ভেদাইলতাখিনি উলিয়াই ল'লোঁ। আৰু বাহিৰত কিয় উলিয়াই লৈছোঁ জানেনে? বজাৰৰ পৰা লৈ আহিছিলোঁ ভেদাইলতাখিনি, ইমান পৰুৱা, কাৰণ জোতা পাতি বান্ধি দিয়ে নহয় বাইদেউকেইগৰাকী, ভিতৰত গোটেই পৰুৱা। ভাবিলোঁ অকণমান মেলি দিওঁ। আৰু এইডোখৰতে মোৰ সদায় ঘৰত টাবখিনি ৰখা হয়, পিছে এয়াও চাফা কৰা হ'ল। ইমান পৰুৱা হৈছে, পৰুৱাই গোটেই বালি মাটি টাবৰ ভিতৰৰ পৰা উলিয়াই বাহিৰ কৰি দিয়ে, সেইকাৰণে টাবখিনি চাফা কৰি অকণমান ছাইডত থৈ দিছোঁ। আৰু এয়া সেইখিনি ধুনীয়াকৈ পাতখিনি আঁতৰাই ল'লোঁ, লৈ ধুনীয়াকৈ ধুই ল'লোঁ এইখিনি। এতিয়া বহুতে পিচি বনায় ভেদাইলতাৰ পাতখিনি, পিচি লোৱাৰ দৰকাৰেই নাই। মই এতিয়া ধুই লোৱা এই ভেদাইলতাৰ পাতখিনি ধুনীয়াকৈ মিহিকৈ কাটি ল'ম। ভেদাইলতা পাত যে ইমান খহটা হয় নহয়, এনেকৈ কাটোতেহে গম পোৱা যায়, চাবচোন আপোনালোকে কথাটো। আৰু বহুতৰে ভাৱ হয় অলপ তিতা হ'ব নেকি, যদি আমি ইয়াত মানে মিলোৱা পৰিমাণটো পকোৰাৰ কাৰণে যি যি বস্তু আমি ইয়াতে এড কৰিম পৰিমাণটো যদি অকণমান লক্ষ্য কৰোঁ তেতিয়া তিতা ভাৱটো নাহে দেই, আৰু মচমচীয়া হোৱাকৈ আমি বনাব পাৰোঁ আৰু মিনিটতে হৈ যায়। এয়া চাওক ধুনীয়াকৈ হৈ গ'ল। এতিয়া কাটি লোৱাৰ পিছত ইয়াতে নিমখ দি দিছোঁ আৰু হালধি। প্ৰথমতে নিমখকণ এইকাৰণে দিছোঁ, ইমান প্ৰথমতে পাতখিনি ফুলি থাকে নহয়নে, পকোৰাৰ কাৰণে যেতিয়া লেটিয়াই বেচন বা আমি চাউলৰ গুড়িত সানো তেতিয়া অকণমান কমি যায়, কিন্তু হয় কি পিছত যদি আমি দিবলৈ থাকোঁ সেই আইডিয়াটো ল'বলৈ অকণমান অসুবিধা হৈ যায় পাতখিনিত, আৰু পাতখিনি অকণমান কমি যোৱাকৈ সেইকাৰণে দি দিওঁ আগতীয়াকৈ নিমখটো। এতিয়া এয়া লৈছোঁ আদা, নহৰু, কেঁচা জলকীয়া, পিঁয়াজ কুটি লোৱা, চব কুটিয়েই লৈছোঁ দেই, কোনোটো বস্তু পিচা নাই। আদা আৰু নহৰুখিনি দি দিলোঁ, কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ, তাৰপিছতে কেঁচা জলকীয়া, যিসকলে জলকীয়া কম খায় কমাই দিব। আৰু এইখিনিতে আপোনালোকে ক'ৰ ক'ৰ পৰা চাই আছে মোৰ ভিডিঅ'বোৰ, আপোনালোকলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'বিলাকক আপোনালোকে বহুত মনোযোগেৰে চাই মোক সঁহাৰি জনোৱাৰ বাবে। আৰু এতিয়া দি দিলোঁ সেয়া বেচন, বেচনখিনি দি প্ৰথমতে কিন্তু গোটেইখিনি বস্তু এনেকৈ শুকানি সানি ল'ম, এইকাৰণে পানী খুব কম দিব লাগিব, নহ'লে বেচন বা পিঠাগুড়ি দি দি আমনি পাই যাব আপোনালোকে। এতিয়া দি দিলোঁ পিঠাগুড়ি, আৰু পিঠাগুড়ি এইকাৰণেই দিব লাগে, দুটা কথা কৈছিলোঁ নহয় আপোনালোকক মই ভিডিঅ'টোত, থাম্বনেইলটোতো মই আপোনালোকক ওপৰত কোৱাই আছে, তিতা নহ'বৰ কাৰণে পিঠাগুড়ি বহুত জৰুৰী। পিঠাগুড়িকণ দি দিলে চাউলৰ গুড়িৰ এটা মিঠা ভাৱ থাকে, সেইটোৱে ভেদাইলতাৰ সেই তিতাটো নাইকিয়া কৰি দিয়ে। আৰু দ্বিতীয় টিপছটো হৈছে মচমচীয়া কৰিবলৈ হ'লে চাউলৰ গুড়ি অকণমান দিবই লাগে। এতিয়া এইখিনি অকণমান অকণমান পানী হাতত এনেকৈ অকণমান অকণমান লৈহে দিছোঁ, কাৰণ একেবাৰতে ঢালি দিলে একেবাৰে মানে ঢিলা হৈ যাব। আৰু এতিয়া জালুকৰ গুড়ি অকণমান দি দিছোঁ, যিহেতু ভেদাইলতা আঞ্জা বনালেও আমি জালুকৰ গুড়ি অকণ দিলে খাই বেছি ভাল পাওঁ। আৰু ভাবিলোঁ আৰু অকণমান বেচন এড কৰিব লাগিব, বৰ বেছি মানে পাত পাত হৈ থাকিলেও খাবলৈ ভাল নালাগিব, সেইকাৰণে
সেইটো আপোনালোকে আন্দাজটো নিজেই গম পাবই। আর বহুত বেছি বেচন হলেও কিন্তু খাবলৈ বেয়া হব, বেচন খোৱাহে হব বেচনৰ পকোৰা। আর এতিয়া অকনমান পানি এনেকৈ হাততে লৈ এনেকৈ সানিছো, মই লাস্টলৈকে আপোনালোকক জোখটো কৈ দিম কিমান জোখত থাকিলে পকোৰাটো দিবলৈও ভাল হব খাবলৈও ভাল হব। একেবাৰে পানী নহলেও শুকান শুকান হলেও বেয়া হব, আর বহুত বেছি পানি হলেও দিবলৈ অসুবিধা হব। আর এ চাওক, এইয়া এইটো জোখ, একো বিশেষ বস্তু এক্সট্রা দিয়া নাই, একেবাৰে আমাৰ ঘৰুৱা পদ্ধতিৰে। আৰু এয়া এনেকৈ জোখ এটা কৰি ল'ম, ডাঙৰ সৰু কিমান জোখ কৰি ল'ব পাৰে। এনেকৈ পেন এখনত আপোনালোকে কেৰাহীও ল'ব পাৰে অলপ দ চাই, তেতিয়া সৰহকৈ তেল দিয়া যেন হ'ব। আৰু মই পেন এইকাৰণে লৈছোঁ, এবাৰতে মই ভালেকেইটা দি দিম। ইয়াতে মই ভেজিটেবল অইল দিছোঁ, মিঠাতেলতো আপোনালোকে বনাব পাৰে। আৰু একদম অকণমান অকণমানকৈ এনেকৈ দি গৈছোঁ। আর জুইৰ ফ্লেমটো এই সময়ত একদম লোত রাখব লাগে, নহলে কি হব উপরটো একেবারে রঙচুয়া হয়ে মানে ফ্রাই হয়ে যাব, ভিতরখিনি বেয়া হয়ে যাব, কেঁচা হয়ে যাব। আর এতিয়া অকনমান দেরি রখার পিছত এটা লুটি দি দিলো, সেই বাদামি রং আহিলে নহয় সেই লুটিটো হয়ে গল। আর নেক্সট এই লুটিটো হওয়ালৈকেহে আমি কেরাহিত রাখব লাগে। একদম সহজ, খাবলেও স্বাস্থ্যসন্মত এটা বস্তু, পিছে অকনমান জিভার জুতির কারণে অইলত এনেক বনোয়া হয়েছে। আপনাদের অইল স্কিপ করে কেবা মিনিমাম অইলতো বনাব পায় দেই, তেতিয়াও ভাল হব। তার কারণে কি করব জানেনে, আপনাদের আলু বইল করে দি দিব, তেতিয়া মানে অইল বেশি নিদিলেও হয়ে যাব। আর এইখানে কাঢ়ি ললো, এনেক মানে গোটেখিনি বনাই ললো। আর চাওকসন এয়া দেখাই দিছো কিমান ধুনিয়া হল, আশা করো রেসিপিটো আপোনালোকৰ ভাল লাগিব। পিছে মই আজি কিহৰ হৈতে খাবলৈ লৈছোঁ বাৰু অকণমান আপোনালোকক দেখুৱাই দিছোঁ, বহুত বিশেষ নাই। গৰমৰ দিন যিহেতু যিমান পাৰোঁ স্বাস্থ্যসন্মতভাৱে খাবলৈ চেষ্টা কৰোঁ, তাৰ কাৰণে জাতিলাওয়ে মাছে নেমু দি বনাইছোঁ। আৰু এই পকোৰা দেখিছেই ভেদাইলতা পাতৰ, তাৰপিছত লগতে লৈ লৈছোঁ চেংমৰা আৰু অকণমান লোকেল মুৰ্গীৰ ভাজি বনাইছিলোঁ। সেয়াই আজি মোৰ পুৱাৰ খাদ্য, আশা করো আপনার ভাল লাগিব। আপনাদেরও বিভিন্ন জুতির সত্যি ভেদাইলতা পাতর হওয়া এনেক লব, আর যদি ভাল লাগে রেসিপিটো শেয়ার করে দিবলে নাপাহরিব দেই। আর নিজে ঘরত এবার বনায় খাই চাব, যদি বহুদিন খোৱা নাই